মুকুট কলিতাৰ কবিতা আকৌ নতুন প্ৰভাত হ'ব। এজাক বৰষুণৰ পাছত কিৰিলি মাৰি সিহঁতে যায় ৰবাব টেঙাৰ মহাযুদ্ধৰ সেনাপতি হ'বলৈ। লুতুৰি পুতুৰি বোকাময় দেহাৰে বেলি লহিওৱা পৰলৈ কত ৰথী মহাৰথী হয়। এজাক বৰষুণৰ পাছত হৰ্ষিত মনে সিহঁতে যায় কোদালৰ চাবেৰে আইৰ বুকুত মৰমৰ সাজ বহুৱাই বৃষ্টিৰূপে ধৰালৈ নমা সৃষ্টিৰ জয় গান গায়। এজাক বৰষুণৰ পাছত সিহঁতে নৈৰ পাৰলৈ যায় আশ্ৰয়হীনক আশ্ৰয়ৰ মিছা প্ৰতিশ্ৰুতিৰ বন্যা বোৱাই। চল চাই কঠীয়া পৰা সুবিধাবাদী এই চামে যোগ বিয়োগৰ অংক কৰিহে খোজ আগবঢ়ায়। এজাক বৰষুণৰ পাছত এটা মহাপ্ৰলয় হ'ব। হিৰ হিৰকৈ অহা বৰষুণ জাকে সুবিধাবাদীক ধুই নিকা কৰিব, দেশৰ জনগণক জগাই তুলিব। আকৌ নতুন প্ৰভাত হ'ব, আকৌ নতুন প্ৰভাত হ'ব।